5 জুন বিশ্ব পরিবেশ দিবস উপলক্ষে অসমৰ মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল দেৱৰ ৰাইজলৈ আহ্বান। নমস্কার, বিশ্ব পরিবেশ দিবসৰ উপলক্ষে অসমৰ সমূহ ৰাইজলৈ মই মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো আৰু সকলোৰে ওচৰত মই বিশেষভাৱে প্ৰাৰ্থনা জনাইছো যে আহক আমি সকলোৱে মিলি প্লাষ্টিক ব্যৱহাৰ পৰিৱৰ্তে আমি আমাৰ সমাজখন পৰিষ্কাৰ কৰি গঢ় দিওঁ। প্লাষ্টিক ব্যৱহাৰ যোগেদি সমাজত প্ৰদূষণ সৃষ্টি হয়। এই প্ৰদূষণে আমাৰ পৰিষ্কাৰ পৰিচ্ছন্নতা ৰক্ষা কৰাত সম্পূৰ্ণৰূপে সমাজখনক ব্যৰ্থ কৰি তোলে। গতিকে আমি এখন পৰিষ্কাৰ সমাজ, এখন আদৰ্শ সমাজ নিৰ্মাণ কৰিব লগা হ'লে, এখন প্ৰদূষণমুক্ত অসম গঢ় দিব লগা হ'লে প্লাষ্টিকৰ বিৰুদ্ধে আমি সমাজত এটি শক্তিশালী সজাগতা তৈয়াৰ কৰিব লাগিব। মোৰ দৃঢ় বিশ্বাস অসমৰ পৰম শ্ৰদ্ধাৰ ৰাইজে, অসমৰ মানচিত্ৰত বসবাস কৰা বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ 33খন জিলাৰ জনগণে এই ক্ষেত্ৰত দৃঢ়তাৰে শক্তিশালী পদক্ষেপ ল'ব আৰু আমাৰ ৰাজ্যখনক এখন প্ৰদূষণমুক্ত ৰাজ্য হিচাপে ভাৰতবৰ্ষৰ বুকুত গঢ় দিয়াত দৃঢ়তাৰে তেখেতসকলে পদক্ষেপ ল'ব। এই আশাৰে মই পুনৰবাৰ সমূহ ৰাইজলৈ শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাই আপোনালোকৰ আগন্তুক দিনত সহযোগিতা কামনা কৰোঁ। ধন্যবাদ।